নমস্কার ইমেজ লাইভৰ দৰ্শকসকলক স্বাগতম জনাই আৰম্ভ কৰিছো সন্ধিয়া কেইটামান বিগ ব্ৰেকিং নিউজ। আজি হৈছে 8 ছেপ্টেম্বৰ আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কঠোৰ সমালোচনা কৰিছে সাংসদ আব্দুল খালেকে। এই মুহূৰ্তত জনাই আছে এটা গুৰুত্বপূৰ্ণ খবৰ, মাদ্ৰাছাক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক কঠোৰ সমালোচনা সাংসদ আব্দুল খালেকৰ। আজি এক সংবাদমেলত আব্দুল খালেকে কয় মাদ্ৰাছাক লৈ বহু বিভ্ৰান্তিকৰ মন্তব্য কৰি আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গীতাত চুই মুখ্যমন্ত্ৰীয়ে সঁচা কথা কওক, ক'ত জেহাদী আছে? যদি সঁচাকৈয়ে মাদ্ৰাছা আল কায়দাৰ গাঁঠি হৈছে তেন্তে হিমন্ত বিশ্ব শৰ্মা দুৰ্বল মুখ্যমন্ত্ৰী। এনেধৰণৰ মন্তব্য কৰিছে সাংসদ আব্দুল খালেকে। সৰ্বানন্দ সোণোৱালতকৈ হিমন্ত বিশ্ব শৰ্মা দুৰ্বল মুখ্যমন্ত্ৰী। অখণ্ড ভাৰতৰ কথা ক'লে শ্যামা প্ৰসাদ মুখাৰ্জীয়ে কি কৰিছিল ক'ব লাগিব বুলি মন্তব্য কৰি আব্দুল খালেকে কয় ভাৰত পাকিস্তান বাংলাদেশ যদি একত্ৰিত হয় তেন্তে বহুত ভাল হ'ব ভাৰতীয় মুছলমানৰ। বিজেপিয়ে বিয়পাই থকা ঘৃণাৰ অৱসান ঘটিব। হিমন্ত বিশ্ব শৰ্মা মাজে মাজে গোপীনাথ বৰদলৈ হ'বলৈ যায়। বিজেপিয়ে কেনেকৈ মাদ্ৰাছাৰ পাঠ্যক্ৰমক লৈ বৈঠক পাতিব পাৰে তেওঁ আইন শৃংখলাৰ বিষয়ে বৈঠক পাতক। লগতে সাংসদ আব্দুল খালেকে কয় হিমন্ত বিশ্ব শৰ্মাৰ পূৰ্বপুৰুষ কনৌজৰ পৰা আহিছিল। আনহাতে কা সন্দৰ্ভত আব্দুল খালেকে কয় কাৰ বিৰোধিতা কৰি আছিলোঁ আৰু কৰি যামেই। ইফালে মাদ্ৰাছা পৰিচালনাৰ বাবে গঠিত তঞ্জিম বোৰ্ড ৰাজনীতিমুক্ত হ'ব লাগে বুলি কয় আব্দুল খালেকে। কোনো ৰাজনীতিক ইয়াৰ দায়িত্বত থাকিব নালাগে বুলি লগতে সাংসদ আব্দুল খালেকে কৈছে। আজিৰ পৰৱৰ্তী খবৰটো হৈছে আল্লাহৰ এক চমৎকাৰ দৃশ্য। পানীৰ তলৰ পৰা ওলাইছে ইতিহাস প্ৰসিদ্ধ এখন মছজিদ। পানীৰ তলৰ পৰা ওলাইছে এখন ইতিহাস প্ৰসিদ্ধ এখন মছজিদ। শ শ বছৰ বুলি দাবী কৰা পুৰণি মছজিদ ওলাইছে পানীৰ তলৰ পৰা। 30 বছৰে পানীৰ তলত ডুবি আছিল সেই বিশেষ মছজিদটো। বিহাৰৰ নাৱাৰা জিলাত উদ্ধাৰ হৈছে সেই পুৰণি মছজিদটো। পুৰণি মছজিদ উদ্ধাৰক লৈ ইছলাম ধৰ্মাৱলম্বী লোকৰ মাজত তীব্ৰ উৎকণ্ঠাৰ সৃষ্টি হৈছে। নদীৰ ধাৰাৰ মাজত কেইবাটাও দশক বুৰ গৈ আছিল ইতিহাস প্ৰসিদ্ধ সেই মছজিদটো। ডেমৰ পানী শুকাই যোৱাৰ পিছতো সুৰক্ষিত অৱস্থাত ওলাই পৰিছে সেই মছজিদটো। এই চমৎকাৰী খবৰৰ পিছতে বিহাৰৰ সৰ্বত্ৰে এতিয়া চৰ্চাৰ বিষয় হৈ পৰিছে। বিহাৰৰ বিভিন্ন গাঁৱৰ পৰা ইছলামধৰ্মী লোকৰ আগমন ঘটিছে মছজিদটো দৰ্শন কৰিবলৈ। ফুলবৰীয়া ডেম নিৰ্মাণৰ সময়ত নৈৰ জলধাৰৰ মাজত নিচিহ্ন হৈ গৈছিল সেই মছজিদটো আৰু কেইবাটাও দশকৰ পিছত সুৰক্ষিত অৱস্থাত আজি উদ্ধাৰ হৈছে সেই মছজিদটো। এয়া আপোনালোকক দৃশ্যাংশ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইটো হৈছে সেই বিশেষ মছজিদ যিটো পানীৰ তলৰ পৰা আজি উদ্ধাৰ হৈছে।